লেঙাৰ মান বুলি কয় নমস্কাৰ স্বাগতম জনাইছোঁ অন্যতা ভিডিঅ'লৈ মই ভাগ্যশীয়ে আশা কৰোঁ সকলো ভালেই আছে দেই ভালেই আছে আমাৰো সকলোৰে ভালেই আৰু এতিয়া আৰু দুপৰীয়া বাজিছে চাৰে বাৰমান হ'ব হ'ল আৰু টেঙা দেখিছে পকি আছে কিঙলা টেঙা চেঙে নেকি আৰু টেঙাজোপা কি হ'ল পকিছে আৰু যিকেইটা তাৰমানে একেবাৰে ৰস দি পকিছে সেইকেইটা চৰাই খাই খাই দেহ গুৰি ফলাইছে তাকে ভাবিছোঁ থৈ দিব লাগিব দেহে আচাৰ কৰি অলপ অলপ ডিচেণ্টেই যদি হয় তেতিয়াহ'লে যদি খাই দিয়া হয় টেঙাৰ আচাৰ অকণমান হ'লেও তেতিয়াহ'লে পেটৰ বাবে বহুতেই ভাল আৰু টেবলেট নাখালেও হয় আৰু একেবাৰে বহুত যদি বেছি হৈ থাকে সেইটো বৰ বেলেগ কথা কিন্তু অ যদি অলপ অলপ হৈ আছে নোৱাৰা দেউতাই দাঙি দিব ৰ'বা তেতিয়াহ'লে নহ'লেও হয় এতিয়া এজনী চিঙি আছে বাপেকক লগাব লাগিব মই নোৱাৰিম ঢুকিনি পামগৈ ঢুকি পোৱাতো চিঙা হ'ব হ'ব আহো ন আৰু তুমি ঢুকি নোপোৱাকৈ দেউতাই দাঙি দিব তাক দাঙি দেখুৱাই চিঙিবলৈ আৰু খৰি কাৰণে মোৰ কি হয় যিটো ৰস দি পকে সেই ৰস দি পকাটো এনেকৈ এনেকৈ খাই পেলাব পাৰি তাৰমানে নিমখ অকণমান হ'লে ভাল সেইটো কমলা ৰকম হয় গৈ কমলা টেঙাটো যেনেকুৱা খাবলৈ একেবাৰে ৰস দি পকাটো তেনেকুৱা হয় সেইটো সৰু সৰু আৰু এইটো বহুত ডাঙৰেই কিছুমানটোহে বহুত সৰু হয় ৰ'দত বহি খাবলৈ বেছি ভাল হ'ব টেঙা দি এইকেইটাই হ'ল আৰু কেইটামান আছে এইকেইটা থৈ দিছোঁ কাৰণ কেতিয়াবা দৰকাৰ হ'ব পাৰে ভাতৰ লগত খাবলৈ আৰু বিহুৰ ভিডিঅ' চাগে আপোনালোকে ভাবিছে কেইয় নিদিলে আৰু বিহুৰ ভিডিঅ'কেইটা কি হ'ল হৈ আছোঁ ৰ'ব টেঙাখিনি ৰ'দত দি থৈ আহিলোঁ আৰু ৰ'দ আজিহে ওলাইছে কালি তাৰ আগদিনা তাৰমানে একদিন ডাৱৰীয়া লিখাই হৈ আছিলে আৰু বিহুৰ দিনৰ ভিডিঅ' দিবলৈ নহ'ল কাৰণ বিহুদিনত ভিডিঅ' কৰাই হৈছিলে মানে দিনটো আধা বাৰমান বজালৈকে কৰা হ'ল তাৰপিছত পিছৰখিনি খানাত লাগিবলৈ হ'ল আৰু বিহুৰ খানা জানেই আপোনালোকেও চাৰে সিমান ফূৰ্তিত খাইছে গতিকে আমিও ময়ো ভাবিলোঁ সেইদিনা ভিডিঅ' নকৰোঁ আৰু ভিডিঅ' কৰিলে কি হয় আকৌ এক্সট্ৰাকৈ এটা চিন্তা লেখিয়া থাকে ধৰকচোন দিয়ক এনেকৈ আকৌ ভালকৈ নকৰিলেও পিছত এডিটিং কৰোঁতে বেয়া বেয়া লাগে তেনেকুৱা হয় গতিকে সেইখিনি বিহুৰ দিনা সেইটো কাৰণে নকৰিলোঁ কালি মাঘলৈ গৈছিলোঁ মাহলৈ যাওঁতেও ভিডিঅ' কৰিছিলোঁ ওলোৱা সময়ত তাৰপিছত সেইটো তেনেকৈয়ে থাকিলে আধাখনীয়াকৈ ভিডিঅ' কৰোঁ সেইটো কাৰণে তাৰমানে এইকেইদিন চাৰি পাঁচদিনমান ভিডিঅ' দিয়াই নাই সেইটো কাৰণে কৰাটো হৈছে কিন্তু সম্পূৰ্ণকৈ কৰা হোৱা নাই সেইবাবে দিয়াও হোৱা নাই আৰু এতিয়া কালি বনাইছিলোঁ এটা কেক যিটো আটা আৰু গুৰৰ হয় গতিকে আপোনালোকেও গুৰৰ ছিজন যিহেতু গতিকে খাব পাৰিব গতিকে আপোনালোকে ৰেচিপিটো চাই লওক প্ৰথমতে এটা ব'লত লৈ লৈছোঁ বাটাৰ আৰু বাটাৰখিনি আপোনালোকে নিজৰ হিচাপত দিব আৰু ইফালে লৈছোঁ মিঠাই মিট কনডেন্স মিল্ক আৰু এইটো দুশ গ্ৰামৰ টেমা হয় এতিয়া এইখিনি গোটেইখিনি ইয়াতে দি দিলোঁ এতিয়া এইখিনি ভালদৰে ফেটি ল'ম আৰু প্ৰায় পাঁচ মিনিটমান সময় এইটো ফেটি ল'ব লাগিব আৰু যদি কাৰেণ্টৰ হয় তেতিয়াহ'লে ইমান দেৰি নালাগে কিন্তু হাতেৰে যিহেতু ফেটিছোঁ গতিকে সময় ল'লে আৰু এইখিনি হৈ গ'ল এতিয়া এইখিনি গুৰ চুচি লৈছিলোঁ প্ৰায় দুকাপমান হ'ব আৰু এইখিনি এতিয়া মই গৰম কৰিম প্ৰথমে পানী লৈ লৈছোঁ আৰু পানীখিনি অকণমান গৰম হ'ব হওঁতেই মই গুৰখিনি দি দিম ইয়াতে আৰু গুৰখিনি এতিয়া ইয়াৰ লগত উতলাই থাকিম গুড় যদি দুকাপ লয় তেতিয়াহ'লে পানী আঢ়ৈ কাপ বা তিনি কাপ ল'ব পাৰে আৰু এতিয়া এইফালে দিছোঁ কাজু খেজুৰ কিচমিচ আৰু বাদাম খেজুৰৰ গুটিকেইটা উলিয়াই ল'লোঁ আৰু সৰু সৰুকৈ কাটি ল'লোঁ আৰু বাকীখিনিও সৰু সৰুকৈ কাটি থোৱা হৈছে এতিয়া এইখিনি ভালদৰে উতলাই ৰাখিম আৰু এইখিনি প্ৰায় হৈছেগৈ প্ৰায় পাঁচ মিনিটমান উতলোৱাৰ পিছত পানীখিনিও কমি আহিলে আৰু হৈ গ'ল ৰেডি এইখিনি এতিয়া ঠাণ্ডা হ'বৰ বাবে থৈ দিম ঠাণ্ডা দিনত বস্তু সোনকালে ঠাণ্ডা কৰিবৰ বাবে এইটো উপায় কৰিব পাৰে পানী দি ওপৰত বস্তুটো ৰাখি দিব পাৰে নহ'লে বা ফ্ৰীজ আৰু এইফালে কণ্ডেঞ্চ মিল্ক আৰু বাটাৰ ফেটি ল'লোঁ ভালকৈ একেবাৰে ধুনীয়া হৈ আছে সেয়া এতিয়া এইটো ঠাণ্ডা হৈ লওক তাৰপিছত বাকীখিনি কৰিম মই বনাম কেকটো কুকাৰত গতিকে কুকাৰত লৈছোঁ এইফালে নিমখ আৰু এইফালে মাছত বাতি এটা আৰু এতিয়া এইটো গৰম হ'বলৈ ৰখাই দিম একেবাৰে ফুল ফ্লেমত প্ৰায় দুই মিনিটমান চিটিটো নাই লগোৱা এতিয়া গুড় আৰু নাটছৰ সেই পানীখিনি প্ৰথমতে নাটচবিলাক উলিয়াই দি ল'ম আৰু অলপ অলপকৈ দিম অলপ অলপকৈ দি লৈ ফেটি থাকিম আৰু প্ৰথমতে বাটাৰ আৰু কণ্ডেঞ্চ মিল্কৰ লগত ফেটি লৈ তাৰপিছত ইয়াৰ ওপৰত দিছোঁ আটা আৰু আটাখিনিও একেলগে দিয়া নাই মাজে মাজে অলপ অলপকৈ দিছোঁ এতিয়া দিছোঁ বেকিং পাউদাৰ আৰু বেকিং চ'ডা অকণমান এতিয়া এইখিনি ভালদৰে ফেটি লৈ ৰেডি হৈ গ'ল এতিয়া যিটো টিনত বনাম সেইটো টিনত ভৰাই লৈছোঁ আৰু অকণমান এনেকৈ ঠেকেচি দিলে ভাল হয় কাৰণ ভিতৰত এয়াৰ হোলবিলাক থাকে কুকাৰৰ ঢাকোনখন একেবাৰে লগাই নিদিওঁ এনে ওপৰত থৈহে দিম আৰু চিটিটো নলগাওঁ ৰেডি হৈ গ'ল আৰু আপোনালোকে যদি বাটাৰটো বহুত ধুনীয়াকৈ ফেটি লয় তেতিয়াহ'লে নাফাটে কিন্তু মই বহুত দেৰি চলাব নোৱাৰিলোঁ হাত কিন্তু বহুত দেৰি ফেটি লয় যদি তেতিয়াহ'লে এইদৰে নাফাটে আৰু ৰেডি হৈ গ'ল নিম মাৰ ঘৰলৈ আৰু এতিয়া ই অকণমান খাওঁ খাওঁ কৰি আছে আৰু তাকে দিওঁ আৰু আপোনালোককো দেখুৱাওঁ কেনেকুৱা হৈছে ভিতৰখন কিমান কোমল হৈছে দেখিছে আৰু আপোনালোকেও এনেদৰে বনাই খাই চাব পাৰে বহুতেই বঢ়িয়া লাগিলে খাই চাব এবাৰ আহিলোঁ এতিয়া বাগানলৈ কলম দি আছে চাহ দিবলৈ আহিছিলোঁ আৰু বাগান আমাৰ এই এইডোখৰ হ'ব এইডোখৰ ব বহুত নাই কম আৰু আমাৰ এইফালে কি হয় চাহ গছৰ উপৰিও সাঁচি গছবোৰ সাঁচি গছবোৰ তাৰমানে ডিমাণ্ড আছে আমাৰ এলেঙিৰ সাঁচি গছবোৰ বেপাৰীয়ে কি কয় জেগাডোখৰ নাম এলেঙি বুলি নকয় এলেঙাৰ মাল বুলি কয় তাৰমানে সাঁচি গছ আৰু সাঁচি এনেকুৱা এটা গছ যিটো তাৰমানে আপোনালোকৰ তাত যদি নহয় এই গছজোপা তেতিয়াহ'লে আপোনালোকৰ তাত ৰুই থ'লেও গছজোপা বাঢ়িব কিন্তু তাৰ ভিতৰত যিটো বস্তু পায় মাল বুলি কয় সেইটো তাৰমানে নধৰে তাৰমানে মাটি ল'লে কথা আছে আৰু আমাৰ ওচৰতে এতিয়া এক কিলোমিটাৰমান আঁতৰতে সেইটো গছ নহয় গছটো হৈ যায় কিন্তু মাল নধৰে তেনেকুৱা কথা হয় আৰু ৰুই থ'লে কি হয় সেনেকৈ তাৰমানে এল আই চি কৰি থোৱাৰ দৰে হয় আৰু এল আই চিয়ে ক'ব লাগিব কাৰণ বস্তুটো দহ পোন্ধৰ বছৰৰ মূৰতহে পায়গৈ তেনেকুৱা হয় আপুনি কেইটা এল আই চি কৰি থৈছে গছৰ এতিয়া বহুত আছে মই কৈ আছোঁ সাঁচি গছটো বোলো এল আই চি এটা কৰি থোৱাৰ দৰে হয় আকৌ ন আমাৰ বাগান বহুত নাই তথাপিতো অকণমান হাই ভ্ৰমণ এতিয়া বাজিছে চাৰে ছয় মান বাজিব হৈছে নাই হোৱা ন ছয়মান বাজিব হৈছে সন্ধিয়া আৰু এইফালে বনাবলৈ লৈছে কুকুৰা মাংস সৰুটো পৰিয়াল আছিলেহি সিহঁতেও খাই যাওঁ বুলি ক'লে তাৰপিছত ৰুটি বনাম বুলি ভাবিছিলোঁ কিন্তু এতিয়া ৰুটি নহয় ভাতহে হ'বগৈ আৰু ভাতটো পাতিম ভিতৰত আৰু লোকেল কুকুৰাৰ জোল হ'ব ন জানেই ভণ্টীৰ নামটো কি আছে ভাত পানী খাই আজৰি তামোল খাই আছো আৰু

আৰু ঠাণ্ডা বহুত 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 পৰিছে এইকেইদিন আৰু দিনতো তাৰমানে ৰ'দৰ নামত নাই অকণো নাই ৰ'দ নাই আৰু টেঙাকেইটা হ'ল কি সেইকেইটা আৰু এইকেইটা শুকোৱা নাই কাইলৈ এটা ৰ'দত দি আপোনালোকক নেদেখাওঁ বাৰু কৈ দিছোঁ কাইলৈ এটা ৰ'দত দি এইখিনি সেনেকৈয়ে এটা টেমাত সোমোৱাই থ'ম তাৰপিছত টেমাটোত দিম নিমখ আৰু মিঠাতেল সেইকেইটাই দিম সেনেকৈয়ে ৰাখি থ'ম মিঠাতেল একেবাৰে বেছি নালাগে কমকৈ দিলেই হ'ব কি আৰু তেনেকৈয়ে ৰাখি থ'ম আৰু তেনেকৈ ৰাখি থ'লেই হৈ যায় আৰু এতিয়া সেইটো ফেনৰ তলত দি থৈছিলোঁ হ'লে তেতিয়াহ'লে এইটো ভিডিঅ' সেইখিনি সামৰি মাৰিছোঁ যদি ভাল পালে তেতিয়াহ'লে লাইক এটা কৰি দিব আৰু নতুন হয় যদি তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেলাইকণটো দবাই দিব আৰু তেতিয়াহ'লে এইটো ভিডিঅ' সেইখিনি সামৰি মাৰিছোঁ বাবাই গুড নাইট